जय हिंद जय अखम टेक्निकल गाम जॉब अपने हाथ में यूट्यूब चैनल स्वागतम जनाय ऑयल इंडिया लिमिटेड जो दुलियाजान डिब्रुगढ़ অসমৰ পৰা অফিচিয়েল নটিফিকেশন 25/11/2022 তাৰিখে এডভাৰটাইজমেন্ট ৰিলিজ হৈছে আৰু 26/12/2022 পৰ্যন্ত এই চাকৰিৰ কাৰণে এপ্লিকেশন কৰিব পাৰিব অনলাইন ওকে টোটেল আজি এই ভিডিঅ'ত মই বুজাব চেষ্টা কৰিম অয়েল ইণ্ডিয়াৰ এই ভেকেন্সিজ বিলাক কোনবিলাক ক্যান্ডিডেটছে এপ্লাই কৰিব পাৰিব আৰু কোনবিলাক ক্যান্ডিডেটৰ কিমানখিনি অৰ্হতা আৰু ট্ৰেড সাৰ্টিফিকেট ৰিকোয়াৰমেন্ট আছে আৰু কি ট্ৰেড সাৰ্টিফিকেট ডিপ্লোমাৰ ৰিকোয়াৰমেন্ট হ'ব এই এপ্লাই কৰিবৰ কাৰণে টোটেল ভেকেন্সিজ কিমান আছে কোনটো পোষ্টৰ কিমান ভেকেন্সি দৰমহা কিমান পাব এপ্লাই কৰাৰ প্ৰক্ৰিয়া কি হ'ব আৰু পৰীক্ষা কেনেধৰণৰ কণ্ডাক্ট কৰিব লগতে বয়সৰ সীমা কিমান লৈকে হ'ব গোটেইখিনি ডিটেইলছ আমি দিবৰ চেষ্টা কৰিম আজি এই ভিডিঅ'ত যদি আপুনি এই চেনেললৈ প্ৰথমবাৰ আহিছে কাইলৈ ভিডিঅ' সাবস্ক্ৰাইব লাইক আৰু শেয়াৰ কৰি নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰিব এনেধৰণৰ জব ৰিগাৰ্ডিং ভিডিঅ' কন্টিনিউ পাই থাকিবলৈ ঠিক আছে তেনে ভিডিঅ'টো কন্টিনিউ কৰিছোঁ য'ত পোনপ্ৰথমে মই জনাব চেষ্টা কৰোঁ যে স্পেচিয়েল ৰিক্ৰুটমেণ্ট হয় এইটো য'ত ড্ৰাইভ ফৰ পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিছএবিলিটিজ PWD কেণ্ডিডেটছে এপ্লাই কৰিব পাৰিব আৰু লগতে এই কেণ্ডিডেটবিলাকে নিজৰ ডিসএবিলিটিজ কেনেধৰণৰ হয় মই বুজাব চেষ্টা কৰিম পোনপ্ৰথমে ইয়াত দুটা পোষ্ট দেখিবলৈ পোৱা গৈছে দুটা পোষ্টৰ বেলেগ পোষ্ট কোড হ'ব ঠিক আছে ইয়াত পোনপ্ৰথমে কি গ্ৰেড 3 পে কথা ক'বলৈ হ'লে আপোনাৰ 26,600 পৰা 90,000 দেখিবলৈ পোৱা গৈছে স্কেল পে টু আৰু লগতে ইয়াত এসেনশিয়েল কোৱালিফিকেশ্যন কথা ক'বলৈ হ'লে পোষ্ট কোড 1 2 3 4 এনেকৈ দেখিবলৈ পোৱা গৈছে মই সকলোবিলাক মই বুজাব চেষ্টা নকৰোঁ ডেসক্ৰিপশ্যন লিংক দিয়া থাকিব আপোনালোকে চেক আউট কৰি পেলাই ৰিড কৰিব চেষ্টা কৰিব ওকে ইয়াত কিছুমান পোষ্টৰ কথা ক'ব চেষ্টা কৰিম য'ত ভেকেন্সি পোনপ্ৰথমে ট্ৰেড সাৰ্টিফিকেট ইলেক্ট্ৰিচিয়ানৰ লগতে ITI সাৰ্টিফিকেট লগতে মেট্ৰিক পাছ হ'ব লাগিব য'ত দুটা ভেকেন্সি দেখিবলৈ পোৱা গৈছে ফিটাৰ কাৰণে আপোনালোকৰ ফিটাৰ সাৰ্টিফিকেট লগতে 10 পাছ হ'ব লাগিব যে 8টা ভেকেন্সি দেখিবলৈ পোৱা গৈছে ইলেক্ট্ৰনিক্স মেকানিকৰ লগত দুটা ভেকেন্সি দেখিবলৈ পোৱা গৈছে ঠিক তেনেদৰে আপোনাৰ ট্ৰেড সাৰ্টিফিকেট 3টা ড্ৰাফটমেন সিভিলৰ 2টা আৰু ইনষ্ট্ৰুমেণ্ট মেকানিক ট্ৰেডৰ 4টা আৰু ট্ৰেড সাৰ্ভেয়াৰ ট্ৰেডৰ 2টা আৰু ট্ৰেড IT সেকশনৰ 2টা দেখিবলৈ পোৱা গৈছে টোটেলি এইবিলাক ওয়াৰ্কশ্বপৰ হয় আপোনাৰ দুলিয়াজান ডিব্ৰুগড় এই ভেকেন্সিজ হয় তাতে থাকি আপোনালোকে জব কৰিবলৈ পাব নেক্সট কথা ক'বলৈ হ'লে আমি গ্ৰেড পে কথা ক'বলৈ হ'লে গ্ৰেড 3 হৈ গ'লে গ্ৰেড 7 ওকে ডাইৰেক্ট গ্ৰেড 7 লৈ আছে য'ত পে স্কেল আপোনাৰ 37,500 পৰা 1,45,000 লৈকে দেখিবলৈ পোৱা গৈছে এটা বহুতখিনি হিউজ পে হয় আৰু যদি ইয়াতো পোষ্ট কোড ৱাইজ ডিপ্লোমা আৰু এডুকেশ্যন কোৱালিফিকেশ্যন দেখিবলৈ পোৱা গৈছে পোনপ্ৰথমে 3 বছৰ ডিপ্লোমা ইন কেমিকেল ইঞ্জিনিয়াৰিং হ'ব লাগিব লগতে 10 পাছ মাৰ্কছ বি আৰু 4টা ইয়াত ভেকেন্সি দেখিবলৈ পোৱা গৈছে নেক্সটত ডিপ্লোমা ইন চিভিল ইঞ্জিনিয়াৰিং ইয়াত এটা আৰু ডিপ্লোমা ইন ইলেক্ট্ৰনিক ইঞ্জিনিয়াৰিং এটা আৰু আপোনাৰ ডিপ্লোমা ইলেক্ট্ৰনিক্স টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিং আৰু ইলেক্ট্ৰনিক্স কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং এণ্ড ডিপ্লোমা ইন ইনষ্ট্ৰুমেণ্ট টেকনলজি এই পোষ্টৰ 3টা আৰু ডিপ্লোমা ইন মেকানিকেল ইঞ্জিনিয়াৰিং এটা পোষ্ট দেখিবলৈ পোৱা গৈছে ডিপ্লোমাৰ লগতে মিনিমাম কোৱালিফিকেশ্যনটো কি 10 পাছ হ'ব লাগিব এই গোটেইখিনি আপোনালোকৰ ইয়াৰ অৰ্হতা কথা ক'লোঁ লগতে সাৰ্টিফিকেট কি আৰু ভেকেন্সি দেখিবলৈ পোৱা গৈছে টোটেল 35টা ইয়াত ভেকেন্সি দেখিবলৈ পোৱা গৈছে আৰু এক্স সাৰ্ভিচমেন ইয়াত কৈছে এক্স সাৰ্ভিচমেন কেণ্ডিডেট এপ্লাই কৰিব যদি এই বেঞ্চমাৰ্কত পৰে ঠিক আছে PWD কেটেগৰীত পৰে ইয়াত এটা কথা আপোনালোকে ধ্যান দিব চেষ্টা কৰিব যোনবিলাক PWD কেণ্ডিডেট সিহঁতে নিশ্চয় গম পায় যে নিজৰ সেই পাৰ্চন উইথ বেঞ্চমাৰ্কটো কিমানখিনি যদি এইটো কেটেগৰী ৱাইজত আহে য'ত পোষ্ট কোৰ্চ লিখা আছে এই কোৰ্চত এইখিনি ডিসএবিলিটিজ কেটেগৰী হ'ব তেতিয়াহ'লে এই কেণ্ডিডেটবিলাকে এলিজিবল হয় আৰু এপ্লাই কৰিবলৈ পাৰিব ঠিক আছে আৰু লগতে যদি ভিডিঅ' যোনবিলাকে কেণ্ডিডেটছে ভিডিঅ'টো ভিজিট কৰিছে যদিহে সি কিছুমান PWD কেণ্ডিডেটক চিনি পায় বা জানে কাইলৈ ভিডিঅ' শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ইনফৰ্ম কৰিব কাৰণ এনেধৰণৰ সুবিধা বাৰে বাৰে নাহে নিশ্চয় কিবা এটা গল্ডেন অপৰচুনিটি পালে আমাৰো এটা ভাল লাগিব ওকে লগতে ইয়াত বয়সৰ সীমা কথা ক'বলৈ হ'লে বয়সটো বহুত দিয়া আছে যিহেতু এপ্লাই প্ৰক্ৰিয়া লাষ্ট ডে 26/12/2022 পৰ্যন্ত এপ্লাই কৰিব পাৰিব আৰু জেনেৰেলৰ কাৰণে ইয়াত 18 পৰা 40 বছৰ SC/ST কাৰণে 18 পৰা 45 বছৰ OBC NCLৰ কাৰণে টোটেল 18 পৰা 43 বছৰলৈকে দেখিবলৈ পোৱা গৈছে এজ লিমিটটো ওকে আৰু লগতে ইয়াত যি সিলেকশ্যন মেথডলজিজ হ'ব আপোনাৰ CBT টেষ্ট হ'ব CBT কম্পিউটাৰ বেছড এক্সামত আপোনালোকে এইটো বহিব লাগিব আৰু ইয়াত আপোনাৰ টোটেল 100 মাৰ্কছৰ কুৱেশ্যন আহিব যে ইংলিছ লেংগুৱেজ জেনেৰেল নলেজ এৱাৰনেছ এণ্ড কুৱেশ্যন অন অইল ইণ্ডিয়া লিমিটেডৰ ভিতৰত যে কুৱেশ্যন আহিব 20 মাৰ্ক লগতে ৰিজনিং
arithmetic, numerical and mental ability 20 mark আৰু ইয়াত domain relevant technical knowledge or বিষয়ে technical knowledge to compulsory দিয়া আছে ঠিক আছে question will be based on the qualification prescribed for the post of commensurate with the level of the post 60% দেখিবলৈ পোৱা গৈছে সেইটো বিষয় টেকনিক্যাল লেভেলত বেছিকৈ দেখিবলৈ পোৱা গৈছে 60 মাৰ্ক টোটাল 100 মাৰ্কছৰ কুৱেশ্যন আহিব CBT হ'ব ঠিক আছে আৰু ডকুমেণ্ট ইয়াৰ যি আপোনাৰ ডকুমেণ্টছ কিছুমান ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জ হ'ব লাগিব জিলা সৈনিক ৱেলফেয়াৰ অফিচ ৰেজিষ্ট্ৰেশ্যন য'ত এক্স ছাৰ্ভিচৰ কাৰণে আৰু লগতে ইয়াত কিছুমান এডমিট কাৰ্ড লগতে আপোনাৰ মাৰ্কশ্বিটবিলাক ডিটেইলছ দিব লাগিব আৰু গোটেইখিনি মাৰ্কশ্বিটৰ 10 পাছ চাৰ্টিফিকেটৰ ডিটেইলছবিলাক এইবিলাক আপোনাৰ ৰিড আউট কৰি ল'ব ডেছক্ৰিপশ্যন লিংক দিয়া থাকিব চেক আউট কৰি এপ্লাই কৰিব পাৰিব ঠিক আছে আৰু এপ্লাই কৰাৰ প্ৰক্ৰিয়াটো অনলাইন এপ্লাই কৰিব লাগিব ডেছক্ৰিপশ্যন লিংক দিয়া থাকিব আপোনালোকে তাত চেক আউট কৰি এপ্লাই কৰক আৰু আফটাৰ ইয়াত যদি নেক্সট যে যদি আপডেট থাকে মই বুজাব চেষ্টা কৰিম আৰু আজিলৈ এইটোৱে আপডেট দিব চেষ্টা কৰিলোঁ যোনবিলাক PW কেণ্ডিডেটে এপ্লাই কৰক টোটেল 35 ভেকেঞ্চিজ সেই জনাব চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিছে ছাবস্ক্ৰাইব লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব থেংক ইউ ফৰ ৱাচিং দি ভিডিঅ' জয় হিন্দ জয় অসম